News headlines. Agor Haise. Amritsar. Powered by CHH Jeff. Brought to Dhalayer Pran. মেয়াবতৰ বাবে মুখ্যমন্ত্ৰী দুখন সভা বাতিল। মানকাছৰ আৰু গোৱালপাৰাত অৱতৰণ কৰিব নোৱাৰিলে মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰ। বৰঝাৰলৈ উভতি আজাৰাত বিজুলী কৰিতে মেথিৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰীৰ। তৃতীয় পৰ্যায়ৰ অন্তিম দিনা উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীৰ দুখন নিৰ্বাচনী সভা। ইটাৱা আৰু সিদাপুৰৰ নিৰ্বাচনী সভাৰ পূৰ্বে পুৱাই অযোধ্যাৰ ৰাম মন্দিৰ দৰ্শন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। ৰামলালা দৰ্শনৰ পিছত বিশাল ৰোড শ্বত ভাগ ললে প্ৰধানমন্ত্ৰী মোদীয়ে। গুৱাহাটীৰ অন্তিম দিনৰ প্ৰচাৰত কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ ৰোড শ্ব। ধুবুৰীটো তুংগত উঠিছে শাসক বিৰোধীৰ প্ৰচাৰ। ধুবুৰী বৰপেটাৰ কোকৰাঝাৰতো ভোটাৰক আকৰ্ষিত কৰাৰ শেষ চেষ্টা শাসক বিৰোধীৰ। বিয়লি 5 বজাত অন্ত পৰিব 94 সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো খেলত। দেশজুৰি তুংগত উঠিছে প্ৰচাৰ। নিৰ্বাচনী ৰণত জঁপিয়াই ফুৰিছে শাসক বিৰোধী। 7 মে'ত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। কোকৰাঝাৰ ইউ পি পি এলক ধৰ্মীয় সংখ্যালঘু পৰিষদৰ মুকলি সমৰ্থন। সংবাদমেলত আৰ এম চিৰ সভাপতি সম্পাদকৰ ঘোষণাত উৎফুল্লিত জয়ন্ত বসুমতাৰীৰ শিবিৰ। মানকাছৰত কংগ্ৰেছৰ যোগদান জমিয়তৰ আলিম সমাজৰ 300 সদস্য। শনিবাৰ নিশাৰ এজাক বৰষুণতে জলমগ্ন গুৱাহাটী মহানগৰী। মহানগৰীৰ বিভিন্ন প্ৰান্তত কৃত্ৰিম বান। একাঠোপনীত বুৰ গ'ল চানমাৰী শিলপুখুৰী পথ। ৰাজপথত আবদ্ধ একাধিক বাহন। ঠায়ে ঠায়ে ব্যাহত বিদ্যুৎ সংযোগ। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ দৰে উত্তৰ পূবৰ প্ৰতি মাহী আইৰ আচৰণ। ৰেল বিভাগৰ 10 দিনীয় জাতিংগা আৰু নিউ হাৰাংগাজাওৰ মাজৰ ৰেলপথৰ মেৰামতি নোহোৱাত ক্ষিভিত ৰাইজ। 10 মে'ৰ পূৰ্বে ৰেল চলাচল সম্ভৱ নহয় বুলি সংবাদমেলত অসহায় ভাষ্য উত্তৰ পূব সীমান্ত ৰেল কৰ্তৃপক্ষ। নিৰ্বাচনৰ বাবে যান বাহন অধিগ্ৰহণৰ বাবে মহানগৰীত যাত্ৰীৰ হাহাকাৰ। দূৰণিবতীয়া বাছৰ লগতে মহানগৰীৰ চিটি বাছৰো নাটনি। ষ্টপেজে ষ্টপেজে যাত্ৰীৰ ভিৰ। বাছৰ বাবে বুন্দাপৰ দি ভাগৰি পৰিছে যাত্ৰীসকল। ছুপাৰ ছানডেত আই পি এলৰ ডাবল হেডাৰ। ধৰমশালাত পঞ্জাৱৰে চেন্নাইৰ যুঁজ। লক্ষ্ণৌত কলকাতাৰ মুখামুখি হ'ব লক্ষ্ণৌ ছুপাৰ জায়েণ্টছ। পইণ্ট তালিকাত কলকাতা দ্বিতীয় স্থানত থকাৰ বিপৰীতে তৃতীয় স্থানত আছে লক্ষ্ণৌ। পঞ্চম আৰু অষ্টম স্থানত আছে ক্ৰমে চেন্নাই আৰু পঞ্জাৱ। গুজৰাট টাইটানছৰ বিৰুদ্ধে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ আকৰ্ষণীয় জয়। 4 উইকেটৰ জয়েৰে তালিকাৰ 7ম স্থানলৈ উন্নীত ৰয়েল চেলেঞ্জাৰ্ছ। পাৱাৰ প্লেত মহম্মদ ছিৰাজে 2টা উইকেট দখল কৰাৰ পিছত মূৰ দাঙিব নোৱাৰিলে গুজৰাট টাইটানছে। অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেফ প্রতিটি ঢালাইয়ের প্রাণ। নমস্কাৰ। গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মই অস্মিতা। পুনৰ বহিৰাজ্যত অসমৰ 2 শ্ৰমিকৰ মৃত্যু। উৰিষ্যাত নগাঁও কঠীয়াতলীৰ 2 শ্ৰমিকৰ কৰোণ মৃত্যু। কৰ্মৰত অৱস্থাতে চিলিণ্ডাৰ বিস্ফোৰণত মৃত্যু হ'ল 2 যুৱকৰ। মৃত 2 যুৱক দেৱেন বাগলাৰী আৰু বাবুল দাস। উৰিষ্যালৈ ৰাওনা হৈছে মৃত 2 শ্ৰমিকৰ পৰিয়াল। চিলিণ্ডাৰ বিস্ফোৰণত আহত হৈছে 10 জনকৈ শ্ৰমিক। দুজনৰ মৃত্যুৰ বিপৰীতে আন 4জনৰ অৱস্থা সংকটজনক। কে জি এছ নামৰ এটা ৰডৰ কোম্পানীত এই ভয়ংকৰ ঘটনা। ৰড গলোৱা টাৰ্মিনেলত চিলিণ্ডাৰ বিস্ফোৰণৰ ঘটনা। কোম্পানীটোৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ উঠিছে। পূৰ্বেও কোম্পানীটোত সংঘটিত হৈছিল এনে ঘটনা। পুনৰ বহিৰাজ্যত অসমৰ 2 শ্ৰমিকৰ মৃত্যু। উৰিষ্যাত নগাঁও কঠীয়াতলীৰ 2 শ্ৰমিকৰ হৈছে কৰুণ মৃত্যু। কৰ্মৰত অৱস্থাতে চিলিণ্ডাৰ বিস্ফোৰণত 2 যুৱকৰ মৃত্যু হৈছে। মৃত 2 যুৱক দেৱেন বাগলাৰী আৰু বাবুল দাস। উৰিষ্যালৈ ৰাওনা হৈছে মৃত 2 শ্ৰমিকৰ পৰিয়াল। চিলিণ্ডাৰ বিস্ফোৰণত আহত হৈছিল 10 জন শ্ৰমিক। দুজনৰ মৃত্যুৰ বিপৰীতে 4জনৰ অৱস্থা সংকটজনক। কে জি এছ নামৰ এটা ৰডৰ কোম্পানীত এই ভয়ংকৰ ঘটনা। ৰড গলোৱা টাৰ্মিনেলত চিলিণ্ডাৰ বিস্ফোৰণৰ পিছতে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। কোম্পানীটোৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে অভিযোগ উঠিছে গাফিলতিৰ। বতৰ বিঘিনিৰ বাবে মানকাছৰ আৰু গোৱালপাৰা সভা বাতিল হোৱাৰ পিছত আজাৰাত বিজুলী কৰিতে মেথিৰ হৈ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ। বেয়া বতৰকো নেওচি মুখ্যমন্ত্ৰীৰ সভাৰ অংশ ল'বলৈ ওলাই আহিল শ শ লোক। আজাৰাৰ ৰাজহুৱা সভাঘৰত উখল মাখল পৰিৱেশত গুৱাহাটীৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেথিক ভোট দিয়াৰ আহ্বান মুখ্যমন্ত্ৰী শৰ্মাৰ। বেয়া বতৰকো নেওচি ওলাই আহিল বহু লোক। বতৰৰ বিঘিনিৰ বাবে মানকাছৰ আৰু গোৱালপাৰাৰ সভা বাতিল হোৱাৰ পিছত আজাৰাত বিজুলী কলিতা মেধিৰ হৈ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ। বেয়া বতৰকো নেওচি মুখ্যমন্ত্ৰীৰ সভাৰ অংশ ল'বলৈ হাজাৰ হাজাৰ শ শ লোক ওলাই আহিল আজাৰাৰ ৰাজহুৱা সভাঘৰত উখল মাখল পৰিৱেশত গুৱাহাটীৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিক ভোট দিয়াৰ আহ্বান মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ।
গ্রন্থত পবিত্র মার্ঘেইতাই এই গানটো লিখিছিলে আৰু সীমান্ত শেখর তেওঁ গানটোত সুর দিছিলে আৰু গানটো গাইছিলে। গানটো প্রথম দিনা শুনি 2019 চনত শুনি মোৰ ভাল লাগিলে। লাহে লাহে গানটোত অকণমান অকণমান নাচুতে নাচুতে এই গানটো এটা ৰাতি শুই থাকিলেও মূৰত আহি থাকে মাজে মাজে। মই এইকেইটা দিন শুলেও এইটোকে আহি থাকে। আজিৰ পৰা অলপ শিফট কৰিব লাগিব, কাৰণ 9 তাৰিখৰ পৰা ময়ো অসমৰ বাহিৰত প্ৰচাৰ অভিযানত যাব লাগিব, তাতে অসমীয়া গান হলে নহব। লাহেকৈ সুইচটো বেলেগ ফাললৈকে টিউন কৰিব লাগিব। ৰমেন দাই ভাষণ দিলে, আমাৰ আপোনালোকে জানে যে অকণমান আমাৰ অসমত কিছুমান পৰিৱৰ্তন হল, আৰু যোৱা 3 বছৰত অসমৰ বুকুত হোৱা আটাইতকৈ ডাঙৰ পৰিৱৰ্তন হল সমষ্টিৰ পুনৰ নিৰ্ধাৰণ। এই সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ কাৰণে আজি 126টা সমষ্টিৰ ভিতৰত 105টা সমষ্টিত আমাৰ ভাৰতীয় আৰু অসমৰ মূল নিবাসীসকল এতিয়া বিজয়ী হ'ব পাৰিব। লোকসভাত লাহে লাহে সংখ্যা 8-7 কমি আহিছিলে। এইবাৰ মই বিশ্বাস কৰোঁ যি দলে নিজিক কিয় 13খন আসনত আমাৰ অসমৰ মূল নিবাসীসকল বিজয়ী হ'ব পাৰিব। সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ ফলত আমাৰ জীৱনতো অলপ অলপ পৰিৱৰ্তন আহিল, ৰমেন্দ্ৰৰ জীৱনতো মোৰ জীৱনতো। আমি জালুকবাৰী সমষ্টিত মই 2001 চনৰ পৰা বিধায়ক হৈ আছো। ৰমেন্দ্ৰ পশ্চিম গুৱাহাটী সমষ্টিত তাৰো আগৰ পৰা বিধায়ক হৈ আছে। চাওঁতে চাওঁতে 2026ৰ যেতিয়া ইলেকশ্যন হ'ব তেতিয়া মই MLA হোৱা 25 বছৰ হ'ব আৰু ৰমেন্দ্ৰ 35 বছৰ হ'ব, নহয় জানো? তেতিয়ালৈকে ৰমেন্দ্ৰ বিধায়ক হোৱা 35 বছৰ হ'ব। এইবাৰ লোকসভা ইলেকশ্যনত যেতিয়া আমি প্ৰচাৰ কৰিছোঁ, মোৰ যিটো পুৰণা সমষ্টি আছিল সি 3 টুকুৰ হৈ গ'ল। শুৱালকুছিখিনি বৰপেটাত গ'ল, বেজেৰা বাইহাটা চাৰিআলি দৰঙত গ'ল, আৰু এটা অংশ গুৱাহাটীত থাকিল। অহাবাৰ যেতিয়া 26 চনত আমাৰ এই অঞ্চলৰ ৰাইজে ভোট দিব, পশ্চিম গুৱাহাটী সমষ্টি বুলি আমি ভোট নিদিওঁ, অহাবাৰ আমি জালুকবাৰী সমষ্টি বুলি ইয়াৰ পৰা আমি ভোট দিব লাগিব। কাৰণ আমাৰ সমষ্টিটোতো পৰিৱৰ্তন হ'ল, আমাৰ ইয়াৰ 5খন গাঁও পঞ্চায়ত মালিগাঁও, পাণ্ডু, এই অঞ্চল উত্তৰ গুৱাহাটী লগ লাগি নতুনকৈ জালুকবাৰী সমষ্টি হ'ল, আৰু পশ্চিম গুৱাহাটীৰে আন এটা অংশ চেণ্ট্ৰেল গুৱাহাটী বুলি নতুন সমষ্টি হ'ল। লখৰালৈকে নতুন এটা ইয়ালৈকে মালিগাঁও, পাণ্ডু, মালিগাঁও, লখৰা আৰু বাকী গড়চুক আদি লগ লাগি আমাৰ নতুনকৈ চেণ্ট্ৰেল গুৱাহাটী সমষ্টি হ'ল। এতিয়ালৈকে এই লোকসভালৈকে ৰমেন্দ্ৰ ইয়াতে কাম কৰি আছে। লোকসভা ইলেকশ্যনৰ পিছত মই অকণমান অকণমান আপোনালোকৰ লগত জড়িত হোৱা আৰম্ভ কৰিম। এতিয়ালৈকে মই যিহেতু লোকসভাৰ নিৰ্বাচন হোৱা নাছিল, এবাৰ ভোট দিয়া নাছিলোঁ, মানসিক পৰিৱৰ্তন এটা দেখা অলপ কষ্ট হয়। সেইকাৰণে ইমান দিন ময়ো অলপমান ভাবিছিলোঁ যে লোকসভা ইলেকশ্যনৰ পিছত যেতিয়া আমি এবাৰ এটা বিশেষ দৃষ্টি ৰাখি ভোট দিম, লাহে লাহে পৰিৱৰ্তন হ'ব আৰু তাৰ পিছত ময়ো আপোনালোকৰ মাজত সোমাই কাম কৰা আৰম্ভ কৰিম। যদিও 2026 চনলৈকে ৰমেন্দ্ৰই বিধায়ক হৈ থাকিব, কিন্তু মই অকণমান অকণমান ইয়াতে কাম বনবোৰ চাই দিব পাৰিম। আপোনালোকৰ যিমান সমস্যা আছে, ৰাস্তা ঘাটৰ পৰা দীপৰ বিলৰ পৰা আৰম্ভ কৰি যিমান সমস্যা আছে,
লাহে লাহে আমি সকলোৱে একেলগ কৰি সমস্যাবোৰ সমাধানো কৰিম আৰু এই অঞ্চলত আমি আৰু যিমান পাৰোঁ যোৱা 30 বছৰ 35 বছৰ ৰমেনদাই যিমান কাম কৰিলে তাতকৈ একেলগ হৈ আমি আৰু বেছি কাম কৰাৰ কাৰণে যত্ন কৰিম। এই ইলেকশ্যনটো হ'ল লোকসভাৰ ইলেকশ্যন। লোকসভাৰ ইলেকশ্যনত আমি যেতিয়া ভোট দিওঁ আমাৰ চকুটো অলপ ডাঙৰ হৈ থাকে যে দিল্লীত কোন প্ৰধানমন্ত্ৰী হ'ব। পঞ্চায়তত যেতিয়া আমি ভোট দিওঁ চকুটো আমাৰ গাঁৱত থাকে, কিন্তু যেতিয়া বিধানসভাত ভোট দিওঁ চকুটো অঞ্চলত থাকে, লোকসভাত যেতিয়া ভোট দিওঁ চকুটো আমাৰ দেশত থাকে। নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি প্ৰধানমন্ত্ৰী পাতিব লাগে। যোৱাকালি চানমাৰীৰ ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত আমাৰ এখন সভা হৈছিল, তাতে মই ৰাইজক সুধিছিলোঁ যে ৰাইজ কোভিডৰ সময়ত যদি নৰেন্দ্ৰ মোদী ভাৰতৰ এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে Might and Steel Correct মোৰ এটা বটে এই পৰিচয়টো। ৰাজ্যৰ অন্তিমটো পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰৰ অন্তিম দিনটোত বতৰৰ দিলে বিধি পঠালে। প্ৰতিকূল বতৰৰ বাবে অন্তিম দিনটোত বাতিল হ'ল মুখ্যমন্ত্ৰীৰ দুখন কো নিৰ্বাচনী সভা। মানকাছৰ পিছত গোৱালপাৰাত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা বাতিল কৰা হ'ল। মানকাছৰ আৰু গোৱালপাৰাত ধুবুৰী লোকসভা সমষ্টিৰ অগ্ৰপৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ প্ৰচাৰ চলোৱাৰ কথা আছিল মুখ্যমন্ত্ৰীয়ে, কিন্তু পুৱাৰে পৰা অহা বৰষুণৰ বাবে দুয়োটা স্থানতে অৱতৰণ কৰিব নোৱাৰিলে মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰে। প্ৰতিকূল বতৰকো নেওচি মুখ্যমন্ত্ৰী জনসভালৈ আহিছিল সহস্ৰাধিক দলীয় নেতা কৰ্মী তথা সমৰ্থক, কিন্তু বতৰৰ বিধি পথালিৰ বাবে অৱশেষত বাতিল কৰিবলগীয়া হ'ল দুয়োটা স্থানতেই অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনী সভা। মানকাছৰ গোৱালপাৰাত নিৰ্বাচনী সভা বাতিল হোৱাৰ পিছতেই আজাৰাত মুখ্যমন্ত্ৰীয়ে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ। সন্ধিয়া 5 বজাৰ লগে লগে অন্ত পৰিব নিৰ্বাচনী প্ৰচাৰ, কিন্তু তাৰ পূৰ্বৰ দৃশ্য আমি দেখুৱাইছোঁ য'ত মানকাছৰত আজি নিৰ্বাচনী সভা সম্বোধন কৰাৰ কথা আছিল মুখ্যমন্ত্ৰীগৰাকীয়ে, কিন্তু বতৰৰ এই প্ৰতিকূল বতৰৰ বাবে আজি অহাৰ পিছতো মানকাছৰলৈ ৰাওনা হোৱাৰ সময়ছোৱাটো বা যাবলৈ লওঁতে হেলিকপ্টাৰ উৰিব নোৱাৰিলে আজি মানকাছৰ আৰু গোৱালপাৰা দুয়োটা স্থানতেই মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভা বাতিল কৰিবলগীয়া হ'ল আৰু অহাবাটেই ঘূৰিবলগীয়া হ'ল সমৰ্থকসকল। বহু আশাৰে তেওঁলোকে মুখ্যমন্ত্ৰীৰ ভাষণ শুনিবলৈ বা তেওঁক প্ৰত্যক্ষ কৰিবলৈ গৈছিল এই জনসভাত অংশগ্ৰহণ কৰিবলৈ, কিন্তু যিহেতু বতৰৰ বিধি পথালিৰ বাবে মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰ উৰিব নোৱাৰিলে মানকাছৰলৈ, সেইবাবে অহাবাটেই ঘূৰি যাবলগীয়া হ'ল বিজেপিৰ কৰ্মকৰ্তা সমৰ্থকসকল। আৰু ৰিংকু দাসৰ এক ৰিপৰ্ট আগবঢ়াই লৈছোঁ। হয়, আজি গোৱালপাৰাত আহি উপস্থিত হোৱাৰ কথা আছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ধুবুৰী লোকসভা সমষ্টিৰ যি অগপৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হয় যি নিৰ্বাচনী প্ৰচাৰ চলাকালত কিন্তু দেখা গৈছে যি বতৰ বেয়াভাৱে ইতিমধ্যে যি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাতিল কৰিছে যি গোৱালপাৰাৰ যি নিৰ্বাচনী প্ৰচাৰ বিশ্ব নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছে যি বৰষুণ ধুমুহা আৰু দৃশ্য দেখুৱাইছে ধৰণৰ লোকে লোকাৰণ্য হৈ পৰিছে পুৱাৰে পৰা এই যি গোৱালতলী অঞ্চল মুখ্যমন্ত্ৰীৰ যি ভাষণ শুনিবলৈ বিজেপি কর্মীর লগতে সাধারণ জনতা ইতিমধ্যে ভিড় করেছিল। দাদা করবর আইছি বল বলা নাই ভালে লাগছে, পানির পানির বছর এখন কি করিম, দেখবার কারণ আহিলু সাতটা নাই, অল্প দেখবালে ভাল আছিল, বহুত মানুষ আহা যাওয়া হল, পানির বছর কারণ আহি যা নাই, এখন কি করিম, বেয়া লাগিছে, অল্প বেয়া লাগিছে। গণ পৰিষদৰ প্ৰাৰ্থী জাভেদ ইছলাম, জাভেদ ইছলামৰ হয় নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ কথা আছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ, আৰু বতৰ বেয়া বৰষুণৰ বাবে ইতিমধ্যে হেলিকপ্টাৰ যি চলাব নোৱাৰে তাৰ বাবে বাতিল কৰিছে যি নিৰ্বাচনী প্ৰচাৰ, আৰু তাৰ বাবে দেখা গৈছে এনেধৰণৰ যি লোকে লোকাৰণ্য হৈ পৰিছিলে যি গোৱালপাৰা চহৰৰ যি গোৱালতলী অঞ্চল, কিন্তু বতৰে যি বিধি পথালি দিয়াৰ বাবে এনেধৰণৰ যি নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে বাতিল কৰা পৰিলক্ষিত হৈছে। বাইদেউ পুনৰ হিচাপে কি কওঁ, বেয়া লাগিছে, বেয়া লাগিছে, বৰষুণ বহুত বৰষুণ মানে অপেক্ষাত আছিলোঁ, পিছত এতিয়া ইমানেই বতৰ বেয়া কৰিছে, এতিয়া বেয়া লাগিছে আৰু দেখা নাপালোঁ, বতাহ বতৰ এতিয়া আৰু উপায় নাই। আমি আহিছোঁ
গোৱালপাৰা গোৱালপাৰা বাপুজীনগৰ। আমি মামাক চাম বুলি বহুত আশাত আছিলোঁ, কিন্তু বতৰ বেয়া হোৱাৰ কাৰণে মামা আহিব নোৱাৰিলে আমাৰ মাজত, তাৰ কাৰণে আমি বহুত দুঃখিত। কিন্তু মামা আমাক কথা দিছে, মানে লোকসভা ইলেকশ্যন শেষ হোৱাৰ পিছতে মামা আমাৰ গোৱালপাৰাত আহিব, আমাৰ লগত লগ হ'ব। সেইটো কথা শুনি আমাৰ বহুত ভাল লাগিছে। ইমান ধুমুহা বতাহ, তাৰ মাজতো আমাৰ ৰাইজে আহি ইয়াত সহযোগ কৰিছিলে। ফেলে গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকী ভূঞা শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত জালুকবাৰী সমষ্টিৰ অন্তৰ্ভুক্ত হোৱা লখৰাৰ প্ৰচাৰত অংশগ্ৰহণ কৰিলে বহু লোকে। সভাত উপস্থিত লোকৰ সৈতে চেলফি তুলি প্ৰচাৰ চলালে ৰিণিকী ভূঞা শৰ্মাই। চেলফি পৰ্বৰ পিছত জালুকবাৰী সমষ্টিত নকৈ অন্তৰ্ভুক্ত হোৱাৰ বাবে লখৰালৈ প্ৰচাৰ চলাবলৈ অহা বুলি ঘোষণা কৰিলে মুখ্যমন্ত্ৰীৰ সহধৰ্মিণীয়ে। বিজুলী কলিতা মেধি হৈ আজি প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিলে ৰিণিকী ভূঞা শৰ্মাই। শেহতীয়াকৈ যিটো লখৰা জালুকবাৰী সমষ্টিৰ অন্তৰ্ভুক্ত হৈছে, সেইবাবে লখৰাটো আজি বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে ৰিণিকী ভূঞা শৰ্মাই। সেই নিবনুৱা সমস্যাখিনি সমাধান কৰিবলৈ এই মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই পদত, যে আমি উঠি অহা প্ৰজন্মখিনি আমি উপকৃত হৈ যাতে আমি নতুন আজি তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিন। আজি সন্ধিয়া 5 বজাত সামৰণি পৰিব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ। অন্তিম ক্ষণত তুংগত উঠিছে ৰাজ্যৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ। আক্ৰমণ প্ৰত্যাক্ৰমণেৰে প্ৰতিটো ৰাজনৈতিক দলেই চলাইছে ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। মঙলবাৰে ৰাজ্যৰ 4টা সমষ্টিত অনুষ্ঠিত হ'ব তৃতীয় তথা অন্তিম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। গুৱাহাটী, বৰপেটা, কোকৰাঝাৰ আৰু ধুবুৰী লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব অন্তিম পৰ্যায়ৰ ভোট। 4টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে 47 গৰাকী প্ৰাৰ্থীয়ে। গুৱাহাটী সমষ্টিত 8 গৰাকী প্ৰাৰ্থীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা। বিশেষকৈ বিজেপিৰ বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ মীৰা বৰঠাকুৰৰ মাজত হ'ব গুৱাহাটী দখলৰ যুঁজ। বৰপেটা সমষ্টিত 14 গৰাকী প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। বৰপেটা দেখা গৈছে তিনিকুণীয়া যুঁজ। বিজেপিৰ মিত্ৰজোঁট তথা অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী, কংগ্ৰেছৰ দীপ বায়ন আৰু CPIMৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ মাজতেই হ'ব বৰপেটাত যুঁজ। কোকৰাঝাৰ সমষ্টিত 12 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে ধুবুৰী সমষ্টিত 13 গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। কোকৰাঝাৰত NDAৰ সমৰ্থিত UPPLৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আৰু BPFৰ খাম্ফা বৰগোহাঁইৰ মাজত হ'ব নিৰ্বাচনী যুঁজ। ধুবুৰীতো এইবাৰ হ'ব তিনিকুণীয়া যুঁজ। আজমলৰ দুৰ্গ ধুবুৰী দখলৰ বাবে কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু অগপৰ প্ৰাৰ্থী জাভেদ ইছলাম নামি পৰিছে নিৰ্বাচনী ৰণত। অসমৰ 4টা সমষ্টিৰ লগতে দেশজুৰি 94টা সমষ্টিত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। সাত মে'ত ধুবুৰীত অনুষ্ঠিত হ'ব অন্তিম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। ধুবুৰী লোকসভা সমষ্টিৰ ভোটগ্ৰহণৰ বাবে আজিয়েই বৰপেটাৰ পৰা ধুবুৰীৰ দুৰ্গম ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে পলিং প্ৰিজাইডিং বিষয়াসকল। ধুবুৰী লোকসভা সমষ্টিত অন্তৰ্ভুক্ত হৈছে বৰপেটা জিলাৰ মন্দিয়া আৰু চেকা বিধানসভা সমষ্টি। বৰপেটা নিৰ্বাচনী জিলাত আছে মুঠ 1,034টাকৈ ভোটকেন্দ্ৰ। আৰু এনেদৰে পলিং বিষয়াসকল, প্ৰিজাইডিং বিষয়াসকল ৰাওনা হৈছে যিটো 7 মে'ত ধুবুৰীত অন্তিম পৰ্যায়ৰ লোকসভা নিৰ্বাচন আৰু অসমত শেষ পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। তাৰ বাবে ধুবুৰী লোকসভা সমষ্টিৰ ভোটগ্ৰহণৰ বাবে আজিয়েই বৰপেটাৰ পৰা ধুবুৰীৰ দুৰ্গম ভোটকেন্দ্ৰসমূহ যিসমূহ আছে, যিসমূহ স্পৰ্শকাতৰ অঞ্চল আছে, সেইসমূহলৈ আজিয়েই পলিং প্ৰিজাইডিং বিষয়াসকল ৰাওনা হৈছে। ধুবুৰী লোকসভা সমষ্টিত অন্তৰ্ভুক্ত হৈছে বৰপেটা জিলাৰ মন্দিয়া আৰু চেঙা বিধানসভা সমষ্টি। বৰপেটা নিৰ্বাচনী জিলাত মুঠ 1,034টাকৈ ভোটকেন্দ্ৰ আছে আৰু এই ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে পলিং প্ৰিজাইডিং বিষয়াসকল। এতিয়ালৈকে সকলোখিনি সঠিকভাৱে হৈ গৈছে। ইতিমধ্যে আমাৰ 112টা পলিং টীমে আমাৰ ইয়াৰ পৰা তেওঁলোকে মেটেৰিয়েল আৰু EVM তেওঁলোকে কালেক্ট কৰিছে। তেওঁ ইতিমধ্যে তেওঁলোকে ৰাওনা হ'বৰ কাৰণে প্ৰস্তুতি চলাইছে। আৰু বাকী আমি আজি আমাৰ ধুবুৰী লোকসভা সমষ্টিৰ মন্দিয়াৰ 6টা আৰু চেঙাৰ 106টা পলিং ষ্টেচন ইয়াৰ পৰা ওলাই গৈছে। বাকীখিনি সকলো আমাৰ P-1, বাকীখিনি তেওঁলোকে মানে কাইলৈ ল'ব। আৰু যিখিনি আজি ওলাই গৈছে তেওঁলোকে আমাৰ 5টা ইণ্টাৰমিডিয়েৰী ষ্ট্ৰং ৰুম আছে বিভিন্ন ঠাইত। আমাৰ বাঘমৰাছৰ হায়াৰ ছেকেণ্ডেৰী স্কুলত আছে, আজগৰালি মেমৰিয়েল স্কুল হায়াৰ ছেকেণ্ডেৰী স্কুলত আছে, বহৰী হাই স্কুল, মইনবৰী হায়াৰ ছেকেণ্ডেৰী স্কুল আৰু বাগবৰ গভ মডেল কলেজ। আজি গৈ এই পলিং টীমখিনি তাত থাকিব। তেওঁলোকে তেওঁলোকৰ মেটেৰিয়েল আৰু EVM VVPAT এটা ষ্ট্ৰং ৰুমত ৰাখিব। মানুহখিনি
Strong মানে Might and Steel Correct কলকাতার